হেল্ল' ফ্ৰেণ্ডছ, আপোনালোক সকলোকে এফ আৰ ব্লগছলৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ বাবে ৰসমলাই ৰেচিপি এটি লৈ আহিছোঁ। আৰু এই ৰসমলাইখিনি মই ফটা গাখীৰৰ পৰা বনাইছোঁ। মোৰ গাখীৰখিনি ফাটি গৈছিল, তাৰে পৰা মই ৰসমলাইখিনি বনাইছোঁ। আৰু আপোনালোকক মই সম্পূৰ্ণখিনি দেখুৱাই দিম মই কেনেকৈ বনাইছোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকিব, আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব। তেতিয়াহ'লে বলক মই ৰেচিপিটি আৰম্ভ কৰোঁ। এয়া ফ্ৰেণ্ডছ, দেখিছে মোৰ গাখীৰখিনি গোটা গোটা হৈ গৈছে, ফাটি গৈছে। এই গাখীৰখিনিৰ পৰা মই পেলাই নিদি গাখীৰখিনিৰ পৰা মই ৰসমলাই মিঠাই বনাম আৰু আপোনালোককো দেখুৱাম। তো মই গাখীৰখিনি গেছত বহাই দিছোঁ, অলপমান গৰম কৰিব লাগিব। আৰু বাটি এখনত মই 3 চামুচমান ভিনেগাৰ দি দিছোঁ আৰু 3 চামুচ পানী দি এয়া মই মিক্স কৰি লৈছোঁ। এতিয়া মই এই ভিনেগাৰৰ পানীখিনি গাখীৰৰ ওপৰত দি দিছোঁ আৰু জুইটো মিডিয়াম ফ্লেমত আছে। মই গাখীৰখিনি অলপমান গৰম কৰিম যাতে মোৰ গাখীৰখিনি ভালদৰে ফাটি যায়, ভিনেগাৰখিনি দিয়াত গাখীৰখিনি ধুনীয়াকৈ ফাটি ছানা হৈ যায়। আৰু এয়া দেখিছে লৰাই আছোঁ, মই লৰাই থাকোঁতে গাখীৰখিনি আৰু ধুনীয়াকৈ ফাটি গৈছে। এয়া চাওক, গাখীৰখিনি ধুনীয়া ছানা এৰি দিছে। আৰু এতিয়া মই গেছটো অফ কৰি দিছোঁ, অলপ ঠাণ্ডা হ'বলৈ দিছোঁ। আৰু এতিয়া ঠাণ্ডা হোৱাৰ পিছতে মই বাউল এখন লৈ লৈছোঁ, তাৰ ওপৰত চেকনি এখন দি কাপোৰ এটা দি দিছোঁ। এই কাপোৰৰ সহায়ত মই ছানাখিনি চেকি ল'ম। এয়া ফ্ৰেণ্ডছ, মোৰ ছানাখিনি ঢালি লোৱা হৈ গৈছে। এতিয়া মই ছানাখিনি ধুই ল'ম। যিহেতু মই গাখীৰত ভিনেগাৰ দিছিলোঁ, সেইবাবে ছানাখিনি ভালকৈ ধুই ল'ব লাগিব। মই 2-3 বাৰ এনেকৈ ধুই লৈছোঁ। আৰু এয়া চাওক, ছানাখিনি ধুই লোৱা হৈ গৈছে। এতিয়া মই ছানাখিনি ভালদৰে চেপি চেপি ইয়াৰ ভিতৰৰ পানীখিনি উলিয়াই ল'ম যাতে ভিতৰত অলপো এক্সট্ৰা পানী নাথাকে। পানীখিনি উলিয়াই চেপি উলিয়াৰ পিছতে মই চেকনিখনত এনেদৰে ৰাখি দিছোঁ আধা ঘণ্টাৰ বাবে, এক্সট্ৰা পানীখিনি শুকাই যাবৰ বাবে। আৰু এয়া ফ্ৰেণ্ডছ, আধা ঘণ্টা পিছতে মোৰ ছানাখিনি খুব ধুনীয়াকৈ হৈ গৈছে। এতিয়া মই ছানাখিনি উলিয়াই লৈছোঁ আৰু ছানাখিনি ভাঙি লৈ এতিয়া মই খুব ধুনীয়াকৈ হাতেৰে মঠি ল'ম। হাতৰ তলুৱাখিনিৰে মঠিব লাগিব যাতে খুব ধুনীয়াকৈ স্মুথ হৈ যায়। এয়া আপোনালোকে দেখিব পাইছে মই কেনেদৰে হাতৰ তলুৱাখিনিৰে একদম মিহি মিহিকৈ এইখিনি মঠি লৈছোঁ। আৰু এনেকৈ মই 5 মিনিট সময় এনেকুৱা মঠি থাকিম। আৰু ফ্ৰেণ্ডছ, এতিয়া মই 1 চামুচৰ পৰিমাণ কৰ্ণফ্ল'ৰ দি দিছোঁ। মই 1/2 চামুচকৈ দুবাৰত দিছোঁ, ইয়াতে 1 চামুচ হ'ব। আৰু কৰ্ণফ্ল'ৰখিনি আপোনালোকে দি ল'ব, তেতিয়াহ'লে বহুত ধুনীয়া হয়। কৰ্ণফ্ল'ৰখিনি দিয়াৰ পিছতে এয়া মই আৰু এবাৰ ভালদৰে মঠি লৈছোঁ। এয়া ফ্ৰেণ্ডছ, মোৰ ছানাখিনি হৈ গৈছে। ছানাখিনি মই লাডু কৰি লৈছোঁ। আৰু এফালে মই গেছত পেনখন পাতি দিছোঁ, ইয়াতে মই 1 কাপ চেনি দি দিছোঁ। মই এতিয়া চুগাৰ চিৰামখিনি ৰেডি কৰি ল'ম। এখন কাপেৰে মই 1 কাপ চেনি দিছোঁ আৰু এই কাপখনেৰেই মই 5 কাপ পানী দি দিম। চেনিখিনি মই অলপমান লৰাই দি ঢাকনখন মাৰি দিছোঁ। এতিয়া মই ছানাৰ লাডুখিনি মিঠাই আকাৰত বনাই ল'ম। এয়া মই অলপমান ছানা লৈ পেলাই মই যেনেকুৱা জোখত বনাম তেনেকুৱা মই বনাই লৈছোঁ। আপোনালোকে দীঘলীয়া বা গোল কৰি সৰু ডাঙৰ যেনেকুৱাই ইচ্ছা আপোনালোকে নিজৰ ইচ্ছাত বনাই ল'ব। আৰু মই এয়া গোল কৰি অলপ চেপেটা কৰি মই এনেকুৱা বনাই দিছোঁ। গোটেইখিনি মিঠাই মই এনেদৰে বনাই ল'ম। আৰু এয়া চাওক ফ্ৰেণ্ডছ, মোৰ মিঠাইখিনি বনাই হৈ গৈছে। এতিয়া মই চুগাৰ চিৰামখিনি চাই লওঁ।
এয়া মোৰ চুগাৰ চিৰাম অৰ্থাৎ চেনীৰ ৰসখিনি ৰেডি হৈ গৈছে। মই মিডিয়াম ফ্লেমত ৰাখিছিলোঁ। এতিয়া এই ছানাৰে বনোৱা মিঠাইখিনি মই এটা এটাকৈ চেনী ৰসত দি দিছোঁ। প্ৰথমতে এইখিনিৰে ৰসগোল্লা বনাই ল'ব লাগিব আৰু গেছৰ ফ্লেমটো হাই কৰি দিছোঁ। ঢাকন এটা লগাই দি মই 10 মিনিট সময় এইখিনি জাল কৰি থাকিম আৰু মাজে মাজে এইখিনি চাই দিব লাগিব যাতে খুব ধুনীয়াকৈ নরম হৈ যায় আৰু কেতিয়াবা বেছি সময়ও লাগি যায়। আৰু এয়া ফ্ৰেণ্ডছ মোৰ 10 মিনিট সময় হৈ গৈছে। মই অলপমান চাই দিছোঁ কেনেকুৱা হৈছে। মোৰ এইখিনি প্ৰায় হৈয়ে গৈছে। এতিয়া মই ঢাকনটো খোলা ৰাখি আৰু 2-3 মিনিট সময় মই এনেকুৱা উতলাই থাকিম। এয়া মোৰ ৰসগোল্লাখিনি ৰেডি হৈ গৈছে। মই গেছটো অফ কৰি দিছোঁ আৰু গেছটো অফ কৰি দি মই ঢাকন এটা লগাই অলপমান ঠাণ্ডা হ'বলৈ দিম। এয়া অলপমান ঠাণ্ডা হোৱাৰ পিছতে মই বাউল এখনত ঢালি দিছোঁ আৰু এখন কেৰাহীতে মই মালাইখিনি ৰেডি কৰি ল'ম। তাৰ বাবে কেৰাহীখন ধুই আকৌ মই গেছত পাতি দিছোঁ আৰু মই 0.5 লিটাৰ গাখীৰ দি দিছোঁ অৰ্থাৎ 500 গ্ৰাম গাখীৰ ইয়াতে মই দি দিছোঁ। এইখিনিৰে মই মালাইখিনি ৰেডি কৰি ল'ম। মালাইখিনি ৰেডি কৰিবলৈ মই গাখীৰখিনি দি দিছোঁ আৰু ইয়াতে মই 1 কাপ পাউডাৰ গাখীৰ দিছোঁ যাতে মালাইখিনি অলপ বেছিকৈ ঘন হয়। আপোনালোকে যদি পাউডাৰ গাখীৰখিনি দিব নিবিচাৰে তেতিয়াহ'লে গাখীৰখিনি আৰু অলপ বঢ়াই ল'ব আৰু গাখীৰখিনি বঢ়াই লৈ এই গাখীৰখিনি জাল কৰি কৰি আপোনালোকে ডাঠ কৰি আধা কৰি ল'ব, মানে 1/3 ভাগ কৰি ল'ব। আৰু মই যিহেতু পাউডাৰ গাখীৰখিনি দি দিছোঁ সেইকাৰণে মই 2/1/2 ভাগ কৰিম, তেতিয়াহ'লে মোৰ হৈ যাব। আৰু ইয়াতে মই কাটি ৰখা কাজু দি দিছোঁ। সৰু সৰুকৈ কাটি ৰাখিছিলোঁ কাজু বাদাম, সেয়া মই দি দিছোঁ আৰু 1/2 কাপ চেনী দি দিছোঁ। এতিয়া এই গোটেইখিনি মই খুব ধুনীয়াকৈ লৰাই লৰাই একদম ধুনীয়া ক্ৰিমি এটা মালাই ৰেডি কৰি ল'ম। আপোনালোকে চাই থাকিব মই কেনেকুৱা মালাইখিনি ৰেডি কৰি আছোঁ। আৰু এয়া মই 2টা ইলাচি দি দিছোঁ। ইলাচিখিনি মই দিবলৈ পাহৰিছিলোঁ, এতিয়া দি দিছোঁ। ইলাচিখিনি দিলে ফ্লেভাৰটো খুব ধুনীয়া হয়, আপোনালোকেও দিবলৈ চেষ্টা কৰিব। আৰু ইয়াৰ পৰা মই আৰু অলপমান গাখীৰ উঠাই ৰাখি দি বেলেগ এটা বাচনত মই একেবাৰে ডাঠ কৰি লৈছোঁ। তেতিয়াহ'লে খাবলৈ বহুতেই সোৱাদ হয়। সেইখিনি দেখুওৱা নহ'লে মই আপোনালোকক পিছতে দেখুৱাই দিম। আৰু এয়া মোৰ মালাইখিনি হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিছোঁ। গেছটো অফ কৰি দি আৰু এয়া মই ঠাণ্ডা কৰি লৈছোঁ। ঠাণ্ডা কৰি লোৱাৰ পিছতে মই এখন বাটিত ঢালি লৈছোঁ। আনফালে মোৰ চুগাৰ চিৰাম আৰু ৰসগোল্লাখিনি ভালকৈ ঠাণ্ডা হৈ গৈছে। এতিয়া মই চুগাৰৰ চিৰামখিনি মই চেপি চেপি ৰসখিনি উলিয়াই এয়া মই মালায়ত মই লাড্ডুখিনি দি দিছোঁ। এয়া মই এটা এটাকৈ গোটেইখিনি লাড্ডু মালায়ত দি দিছোঁ। ধুনীয়াকৈ ডুবাই দিব লাগিব যাতে ৰসমলাইখিনিয়ে গোটেইখিনি ৰস শুহি ল'ব পাৰে। এয়া চাওক কিমান ধুনীয়া হৈছে ৰসমলাইখিনি। এতিয়া মই আপোনালোকক এটা প্লেটত বাঢ়ি দেখুৱাই আছোঁ কেনেকুৱা হৈছে। আৰু এনেকৈ মই গোটেইখিনি ৰসমলাই বনাই লৈছোঁ আৰু যিখিনি মই খৰখিনি বনাই ৰাখিছিলোঁ এই খৰখিনি মই আপোনালোকক এতিয়া লগাই দেখুৱাই দিম। তাৰপিছতে চাব কিমান ধুনীয়া হয়। এয়া এইখিনি খৰ মই এক্সট্ৰাকৈ বনাই ৰাখিছিলোঁ আৰু এই ৰসমলাইখিনিত এনেকুৱা খৰখিনি দিবলৈহে খাবলৈ বেছি সোৱাদ লগা হয়। যিহেতু ৰসমলাই হয় এনেকুৱা মালাইটো দিবই লাগে। এয়া চাওক ফ্ৰেণ্ডছ মালাইখিনি দিয়াৰ পিছত খৰখিনি বা মালাইখিনি দিয়াৰ পিছতে কেনেকুৱা লাগিছে এয়া চাওকচোন। এনেকৈ আপোনালোকে ঘৰত গাখীৰ যদি ফাটি যায় তেনেহ'লে এনেকৈ ৰসমলাই বনাই খাব, একদম সোৱাদ লগা হ'ব।
তেতিয়াহলে আজিলৈ বিদায় লৈছোঁ, লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো চাই ভাল লাগিলে লাইক আৰু কমেণ্টছ কৰি দিব। আজিলৈ আহি